অপৰাধনামাৰ হৈতে ষ্টুডিঅত মই পাপৰি ধেমাজিৰ শিলাপথাৰত শিক্ষাদানৰ নামত শিক্ষকৰ তালিবাণী শাস্তি ফুলকুমলীয়া ছাত্ৰৰ ওপৰত শিক্ষকে অনুশাসনৰ নামত চলাইছে অমানৱীয় অত্যাচাৰ শিলাপথাৰৰ ইংৰাজী মাধ্যমৰ স্কুল লৰ্ড মেকলে হাইস্কুলত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা স্কুলখনৰ মনোজ শৰ্মা নামৰ এগৰাকী শিক্ষকে প্ৰথম শ্ৰেণীৰ এগৰাকী ছাত্ৰ অংকিত শৰ্মাক এটা প্ৰশ্ন সুধিছিল ছাত্ৰজনে উত্তৰ দিয়াত কিছু পলম কৰাত শিক্ষক উপৰ্যুপতি পৰি বেত্ৰাঘাটত শৰীৰত নিম্নাংশ বেয়াকৈ আঘাত হৈছে শিশুটি ব্যক্তিগত শিক্ষা প্ৰতিষ্ঠানত সংঘটিত এই ঘটনাক লৈ তীব্র চাঞ্চল্যৰ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া শিক্ষাৰ্থীৰ ওপৰত নিৰ্মম প্ৰহাৰ কৰাৰ অভিযোগ আছে ইতিমধ্যে ছাত্ৰজনৰ পিতৃয়ে ন্যায় বিচাৰিছে ফোনত আছে আমাৰ সাংবাদিক মন বিকাশ বৰ্মা মন বিকাশ আপোনাৰ পৰা জানি কৰা হৈছে যথেষ্ট গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে যিটো ভিজুৱেলছ আমি দেখিছোঁ দ্বিতীয় কথা হৈছে এগৰাকী শিক্ষকৰ বিৰুদ্ধে স্থানীয় ৰাইজে অভিভাৱকে একো ভূমিকা গ্ৰহণ কৰা নাছিল নেকি পূৰ্বৰে পৰা যি এগৰাকী আচলতে প্ৰথম শ্ৰেণীৰ ছাত্ৰক যিহেতু অধিৱেশনৰ মনোজ শৰ্মা আৰু মনোজ শৰ্মাই সেই প্ৰহাৰ কৰাৰ ঘটনা যিহেতু তেওঁৰ বিদ্যালয়ৰ কৰ্তৃপক্ষ লৰ্ড মেকলে হাইস্কুলৰ কৰ্তৃপক্ষক অৱগত কৰিছিল যদিও কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই নকৰা যি আচলতে শৰীৰৰ নিম্ন অংশত অতিকৈ বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছিল আৰু অভিভাৱক এজাহাৰ দাখিল কৰিছে আৰু এজাহাৰ দাখিল কৰাৰ পিছত ইতিমধ্যে শিলাপথাৰ আৰু নিশ্চিতভাৱে সেই যিগৰাকী অভিযুক্ত শিক্ষক আছে যিগৰাকী আচলতে এনেধৰণৰ এটা অমানৱীয় কাণ্ড সংঘটিত কৰিছে সেইগৰাকী শিক্ষকৰ আৰম্ভ কৰিছে আৰু নিশ্চিতভাৱে লৰ্ড মেকলে হাইস্কুলৰ যিগৰাকী শিক্ষক মনোজ শৰ্মাৰ বিৰুদ্ধে মনোজ শৰ্মাই যিধৰণে আচলতে পূৰ্বতে তেওঁৰ বিৰুদ্ধে এনেধৰণৰ ছাত্ৰ ছাত্ৰীক আচলতে মাৰপিট কৰাৰ বিশেষকৈ প্ৰহাৰ কৰাৰ সেইটোৱে মই সুধিবলৈ গৈছো যে পূৰ্বতেও যদি অভিযোগ আছিল পূৰ্বতেও যদি ছাত্ৰ ছাত্ৰীক তেওঁ মাৰধৰ কৰিছিল কোৱা হয় যে চিটিকনিৰ আগত শিক্ষা হ'ব পাৰে আজিকালি যিহেতু মাৰধৰ কৰিব নোৱাৰে কোনো বিদ্যালয়ত সেয়া অনুমতি নাই কিন্তু কথা হৈছে কেৱল মাথো হাতত এচাত দিয়া বুলি নহয় বা ভৰি কলাফুলত এচাত দিয়া বুলি নহয় তেওঁ এনেধৰণে মাৰিছে এনেকুৱাকৈ বেত্ৰাঘাত কৰিছে যে তেওঁৰ শৰীৰৰ নিম্নাংশ ফাটি গৈছে ফালি গৈছে বুলি ইতিমধ্যে কোৱা হৈছে গতিকে চিকিৎসালয়লৈ যাবলগীয়া হৈছে চিকিৎসা প্ৰদান কৰিবলগীয়া হৈছে চিকিৎসকে তেওঁক ইমান এনেধৰণে অমানসিক শাস্তি এগৰাকী শিক্ষকে যেতিয়া দিছে এতিয়া কথা হৈছে তেওঁ পূৰ্বৰে পৰা তেনেকুৱাই তেওঁ তেনেধৰণেই শিক্ষা দিয়ে বুলি কোৱা হৈছে গতিকে পূৰ্বতে কোনো অভিযোগ নাছিল নেকি আৰক্ষীক জনোৱা হোৱা নাছিল নেকি আৰু এতিয়া যিহেতু জনোৱা হৈছে আৰক্ষীয়ে ব্যৱস্থা গ্ৰহণ কৰিব আপুনি ইতিমধ্যে কৈছে বিদ্যালয় কৰ্তৃপক্ষৰ ইয়াত কি একো দায়িত্ব নাই নেকি হয় নি আপুনি এটা কথা উল্লেখ কৰিব লাগিব যে যোৱা যিহেতু যি মনোজ শৰ্মাৰ বিৰুদ্ধে যিহেতু তেওঁৰ যিগৰাকী ছাত্ৰৰ আচলতে পিতৃ গৰাকী যিহেতু ৰাজু শৰ্মাই যিহেতু বিদ্যালয় কৰ্তৃপক্ষক অৱগত কৰিছিল কিন্তু বিদ্যালয় কৰ্তৃপক্ষই এই সন্দৰ্ভত বৰ্তমানে মুখ খোলা নাই যিহেতু সেইগৰাকী অভিযুক্ত শিক্ষকে পূৰ্বতে এনেধৰণৰ ছাত্ৰ ছাত্ৰীক মাৰপিট কৰাৰ অভিযোগ আছে তেনেস্থলত সেইগৰাকী শিক্ষকৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা তেওঁলোকে আজি পৰ্যন্ত গ্ৰহণ কৰা নাই যাৰ পৰিপ্ৰেক্ষিতত তেওঁ এনেধৰণৰ দুষ্কাৰ্য সংঘটিত কৰি আহিছে কিন্তু ধাৰাবাহিকভাৱে সংঘটিত কৰি অহা দেখিবলৈ পোৱা গ'ল তেতিয়াহ'লে মন বিকাশ আপোনাক ধন্যবাদ জনাম এই মুহূৰ্তলৈকে যিহেতু এইখিনি কথা আপোনাৰ হাতত আছে তথ্য এইখিনিয়ে আছে গতিকে পৰৱৰ্তী সময়ত আৰক্ষীৰ ভূমিকা কি হ'ব বা গোটেই কথাখিনি কথা পাতি বা ছাত্ৰগৰাকীয়ে ঠিকে তেওঁ এতিয়া বয়স কম কণমানি ছাত্ৰ তেওঁ দুষ্টামি কৰিবই তেওঁ হয়তো সেই পাঠ আওৰাবলৈ দিছিল সেই পাঠ তেওঁ পঢ়িব নোৱাৰিব পাৰে কিন্তু সেইবুলি তেওঁক ইমানকৈ মাৰধৰ কৰি তেওঁ আঘাত পোৱাগৈ তেওঁ কষ্ট পোৱাতকৈ যেনেধৰণে এতিয়া আমি যিটো ভিজুৱেলছ আমি পাইছোঁ এনেকৈ কোনো ছাত্ৰক আচলতে মাৰপিট কৰিব নোৱাৰে ইমান ইমান কষ্টদায়ক এটা শাস্তি দিয়া হৈছে তাকো এগৰাকী কণমানি ছাত্ৰক এয়া কেনেকৈ গ্ৰহণযোগ্য হ'ব পাৰে গতিকে নিশ্চিতভাৱে সকলোৱে বিচাৰিব ন্যায় পোৱাটো বিচাৰিব কণমানিগৰাকী সুস্থ হওক আৰু লগতে এইগৰাকী শিক্ষকৰ বিৰুদ্ধে কিবা ব্যৱস্থা গ্ৰহণ কৰক স্কুল কৰ্তৃপক্ষ হওক বা আৰক্ষীয়ে হওক আমি প্ৰশ্নৰ উত্তৰ দিয়াত পলম হোৱাৰ বাবে প্ৰহাৰ কৰা হৈছে কণমানি ছাত্ৰগৰাকীক কিছু ভাষ্য আছে আগবঢ়াম স্কুলত এনেদৰে শৰ্মা ছাৰে পিটিলে সুধিলোঁ কেনেকুৱা পিটিলি বুলি সেইটো কওঁতে কৈছে যে শ্লিপ হৈ পিনে লাগি গ'ল গাত কোনটো স্কুলত পঢ়ে লৰ্ড মেকলে হাইস্কুল তাৰপিছত কিহৰ কাৰণে মাৰিছে কিহৰ কাৰণে মাৰিছে শৰ্মা ছাৰে জানে তাক পাছত খুজিলোঁ সি মাফি উফি খুজি আছে কিন্তু ইমান বেয়াকৈ মাৰাটোতো মই একচেপ্ট নকৰোঁ ন মাফি উফি ব্ৰেকিং নিউজ ভুৱা কল চেণ্টাৰৰ বিৰুদ্ধে অভিযান আজি অব্যাহত আছে আজি আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলিব মাষ্টাৰ মাইণ্ড দেৱজ্যোতি দেৰ অন্য 13 অভিযুক্তৰো আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলিব আদালতত হাজিৰ কৰোৱা হ'ব দেৱজ্যোতিসহ মুঠ 14গৰাকী অভিযুক্তক মাষ্টাৰ মাইণ্ড দেৱজ্যোতিক পুনৰ আৰক্ষীয়ে বিচাৰিব নিজৰ জিম্মাত বৃহস্পতিবাৰে নতুনকৈ আৰক্ষীয়ে
জিম্মাত লৈছে অন্য দুই মাষ্টাৰ মাইণ্ডক ৰাজন সিদনা আৰু দিব্যম আৰোৰাক পাঁচ দিনৰ বাবে আৰক্ষীয়ে জিম্মাত লৈছে পুনৰ এবাৰ কৈছো যে ভুৱা কল চেণ্টাৰৰ বিৰুদ্ধে অভিযান অব্যাহত ৰখা হৈছে আজি আৰক্ষী জিম্মাৰ ম্যাদ উকলিব মাষ্টাৰ মাইণ্ড দেৱজ্যোতি দেৰ অন্য তেৰ অভিযুক্তৰো আৰক্ষী জিম্মাৰ ম্যাদ উকলিব আদালতত হাজিৰ কৰোৱা হ'ব মুঠ চৈধ্য অভিযুক্তক মাষ্টাৰ মাইণ্ড দেৱজ্যোতি পুনৰ আৰক্ষীয়ে নিজৰ জিম্মাত বিচাৰিব বৃহস্পতিবাৰে নতুনকৈ আৰক্ষীয়ে জিম্মাত লৈছে অন্য দুই মাষ্টাৰ মাইণ্ডক ৰাজন সিদনা আৰু দিব্যম আৰোৰা পাঁচ দিনৰ বাবে আৰক্ষীৰ জিম্মাত লৈছে ঋতিক কৌশিকৰ সৈতে আমি কিছু সময় পিছতে কথা পাতিম আৰু তাৰ পূৰ্বে আমি পুনৰ এবাৰ ক'ব বিচাৰিছোঁ যে কল চেণ্টাৰৰ বিৰুদ্ধে যি অভিযান সেই অভিযান চলি আছে ভুৱা কল চেণ্টাৰৰ বিৰুদ্ধে অভিযান চলি আছে শেহতীয়াকৈ মেঘা প্লাজাত অভিযান চলোৱা হৈছিলে ইনফিটি হলিডেজ নামৰ যিটো কল চেণ্টাৰ আছে সেই কল চেণ্টাৰত কালিৰ দিনটোত অভিযান চলোৱা হৈছিলে তাৰ পৰা বহুকেইগৰাকী যুৱক যুৱতীক আৰক্ষী আটক কৰিছিল আৰু ইফালে মাষ্টাৰ মাইণ্ড এটা মাষ্টাৰ মাইণ্ড এজন মাষ্টাৰ মাইণ্ড এতিয়াও যিহেতু পলাতক অৱস্থাত আছে বাকী কেইবাজনকো আৰক্ষীয়ে আটক কৰিছিল আৰক্ষীয়ে তাৰপিছতে আৰক্ষীয়ে নিজৰ জিম্মাত লৈছিল কিন্তু সেই জিম্মা এতিয়া উকলিব ম্যাদ উকলিব আৰু তাৰ ভিতৰত আমি কৈছোঁ যে তেৰ অভিযুক্তৰ আৰক্ষী জিম্মাৰ ম্যাদ উকলিব গতিকে পুনৰ এবাৰ আৰক্ষীয়ে নিজৰ জিম্মাত লোৱাৰ সম্ভাৱনা আছে ভুৱা কল চেণ্টাৰৰ বিৰুদ্ধে যি অভিযান সেই অভিযান এক সফল অভিযান আৰু সেই অভিযানক আচলতে প্ৰশংসা এক প্ৰকাৰ কৰিবই লাগিব কাৰণ আৰক্ষীয়ে গোপন সূত্ৰৰ পমখেদি এগৰাকী সাংবাদিকৰ তথ্যৰ ভিত্তিত আৰক্ষীয়ে সেই অভিযান চলাইছিল আৰু অতি তাৎপৰ্যপূৰ্ণভাৱে সকলোকে আচৰিত কৰি গুৱাহাটীত ইমানকেইটা ভুৱা কল চেণ্টাৰ চলি আছে সেয়া পোহৰলৈ আহিছিল যিবোৰ কল চেণ্টাৰৰ পৰা হেক কৰা হয় যিবোৰ কল চেণ্টাৰত চাইবাৰ ক্ৰাইম হয় গতিকে এই গোটেই দুষ্কাৰ্য সংঘটিত হৈ আহিছিল এই কল চেণ্টাৰসমূহৰ পৰা আৰু ক'ত ক'ত কেনেধৰণে এই কল চেণ্টাৰৰ যুৱক যুৱতীক নিযুক্তি দিয়া হৈছিলে কেনেকৈ নিযুক্তি দিয়া হৈছিলে কেনেকৈ তেওঁলোকে ধন লুটে গ্ৰাহকৰ পৰা এই গোটেই তথ্যখিনি আৰক্ষীৰ হাতত আহি পৰিছিল আৰু সকলোকে পুনৰ কৈছোঁ আচম্বিত কৰি গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ ভুৱা কল চেণ্টাৰ উৎখাত কৰিবলৈ আৰক্ষীয়ে ভূমিকা গ্ৰহণ কৰিছিল কালিৰ দিনটোতো অভিযান চলিছিল আজিও হয়তো অভিযান চলিব আৰু হয়তো বহু লোকজনৰ পৰা সম্ভাৱনা আছে কাৰণ যিটো নেক্সা যিটো ৰেকেট এটা দেখিবলৈ পোৱা গৈছে ই যে কেৱল গুৱাহাটী বুলি নহয় ইয়াৰ ওপৰত বা ওপৰৰ পৰা যে কোনোবাই চলাই আছে মাষ্টাৰ মাইণ্ড যে কেৱল এই ছটা সাতটা বুলি নহয় আৰু বহুতো আছে সেয়াও অন্ততঃ প্ৰতিপন্ন কৰিব পৰা যায় কাৰণ ইয়াৰ পূৰ্বে যিহেতু জামতাৰাৰ কথা কৈ থকা হয় সকলোৱে এটা কথা অন্তত বিশ্বাস কৰিছিল যে অসমত ইয়াত অসমত নহয় বা অসমৰ পৰা নহয় বা বাহিৰৰ পৰা এনেকুৱা ধৰণৰ যিবোৰ কাম কাজ চলি থাকে দুষ্কাৰ্য চলি থাকে অসমত হয়তো যুৱক যুৱতীক ব্যৱহাৰ কৰা হয় কিন্তু ইয়াত এনেধৰণৰ এটা নেক্সাচ গঢ় লৈ উঠিছে এটা দুটা কল চেণ্টাৰ নহয় বহুকেইটা ভুৱা কল চেণ্টাৰ গঢ় লৈ উঠিছে য'ত যথেষ্ট সংখ্যক যুৱক যুৱতীয়ে তাত কাম কৰি আছে আৰু আনকি তেওঁলোকে জানে যে তেওঁলোকে প্ৰথমতে তেওঁলোকে যেতিয়া এই জালখনত ভৰি দিয়ে হয়তো তেওঁলোকে নাজানিব পাৰে হয়তো হঠাৎ তেওঁলোকে জানিব পাৰে যে তেওঁলোকে এটা বেয়া কাম কৰি আছে তেতিয়াও কিন্তু বহুতে পিছ হওঁ কি নাহি তেওঁলোকে তাত থাকি যায় কাৰণ হয়তো কৰ্মৰ সন্ধানত থাকে নিবনুৱা সমস্যা যিহেতু আছে আমাৰ ইয়াত গতিকে এনেকুৱা ধৰণৰ বহু কথা থাকে আৰু সেই কথাবোৰৰ বাবেই যুৱক যুৱতীসকলে সেই জালখনত ভৰি দিছে যিয়ে নহওক আমি পুনৰ মূল কথালৈ আহিছোঁ যে চৈধ্য অভিযুক্তৰ আজি ম্যাদ শেষ হ'ব গতিকে আৰক্ষীয়ে পুনৰ জিম্মাত লোৱাৰ সম্ভাৱনা আছে আন এটা ব্ৰেকিং নিউজ শ্বহীদ জালিয়াতি গোচৰত গ্ৰেপ্তাৰ হৈছে এজন গ্ৰেপ্তাৰ হৈছে কাৰ্যবাহী পৰিষদ কাৰ্তিক চৰকাৰ কমতাপুৰ স্বায়ত্ত শাসিত পৰিষদৰ সচিব প্ৰধানৰ শ্বহীদ জালিয়াতি কৰে অভয়পুৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কাৰ্তিক ৰায়ক দুদিন পূৰ্বে আৰক্ষীয়ে আটক কৰিছিল দুই যুৱকক পুনৰ এবাৰ কৈছো শ্বহীদ জালিয়াতি গোচৰত গ্ৰেপ্তাৰ হৈছে এজন গ্ৰেপ্তাৰ কাৰ্যবাহী পৰিষদ কাৰ্তিক চৰকাৰ কমতাপুৰ স্বায়ত্ত শাসিত পৰিষদৰ সচিব প্ৰধানৰ শ্বহীদ জালিয়াতি কৰে অভয়পুৰী আৰক্ষীয়ে ইতিমধ্যে কাৰ্তিক ৰায়ক গ্ৰেপ্তাৰ কৰিছে দুদিন পূৰ্বে আৰক্ষীয়ে আটক কৰিছিল দুগৰাকী যুৱকক কমতাপুৰ পৰিষদৰ সচিব প্ৰধানৰ শ্বহীদ জালিয়াতি কৰিছে অভয়াপুৰী আৰক্ষীয়ে ইতিমধ্যে কাৰ্তিক ৰায় নামৰ এজনক গ্ৰেপ্তাৰ কৰিছে দুই যুৱকক ইয়াৰ পূৰ্বে আৰক্ষীয়ে আটক কৰিছিল আৰু শ্বহীদ জালিয়াতিৰ গোচৰত এজনক গ্ৰেপ্তাৰ কৰা হৈছে কাৰ্যবাহী পৰিষদ কাৰ্তিক চৰকাৰক গ্ৰেপ্তাৰ কৰা হৈছে গতিকে এই গোটেই কথাখিনি ক'ত কাৰ কেনেধৰণে শ্বহীদ জালিয়াতি কৰিছিল কি কামত শ্বহীদ জালিয়াতি কৰিছিল ইয়াৰ পূৰ্বতে কৰিছিল নেকি বা বিভিন্ন অভিযোগ পূৰ্বৰ পৰা আছিল নেকি এই গোটেই কথাবোৰ জানিবৰ বাবে আমি সংযুক্ত হ'বলৈ চেষ্টা কৰিম আমাৰ সাংবাদিক উপানন্দ শৰ্মাৰ সৈতে কিন্তু পুনৰ এবাৰ এইখিনিতে কৈছোঁ যে শ্বহীদ জালিয়াতিৰ গোচৰত গ্ৰেপ্তাৰ হৈছে এজন লোক কমতাপুৰ পৰিষদ সচিব প্ৰধানৰ শ্বহীদ জালিয়াতি কৰিছিল অভয়াপুৰী আৰক্ষীয়ে ইতিমধ্যে কাৰ্তিক ৰায় নামৰ এজনক গ্ৰেপ্তাৰ কৰিছে দুদিনৰ পূৰ্বে দুই যুৱকক আটক কৰিছিল শ্বহীদ জালিয়াতি গোচৰত এজনক গ্ৰেপ্তাৰ কৰা হৈছে দুজনক আটক কৰা হৈছে দুদিনৰ পূৰ্বে দুজনক আটক কৰা হৈছে তেওঁলোকৰ সোধা পোছাৰ অন্তত তেওঁলোকৰ
সুতা পোচাৰ অন্তত জেৰাৰ কৰাৰ পিছত পোহৰলৈ আহিছে এই যিজন লোকৰ কথা আমি কৈ আছো কাৰ্তিক সরকার কাৰ্তিক সরকারৰ কথা পোহৰলৈ আহিছে আৰু কমতাপুৰ পৰিষদৰ সচিবৰ তেওঁ সচিব প্ৰধানৰ তেওঁ সহি জালিয়াতি কৰিছে ইতিমধ্যে কাৰ্তিক ৰায় গ্ৰেপ্তাৰ কৰা হৈছে নগর মূল্যপতি উত্তপ্ত পরিস্থিতি ঘরের চৌপাশে ইসলামিক পতাকা উড়ুক উত্তেজনা হামিদুর রহমান নামের এজন লোকে উড়ালে পতাকা হামিদুরের সঙ্গে সংঘাতত লিপ্ত হল ইসলামপতি রাইজ অবশেষত রাইজে করায়ত্ত করে আরক্ষী গতালে হামিদুর ধৃত হামিদুর রহমানের ঘর হয়েছে কলকাতা হয়বরগাঁও আরক্ষী ভূমিকাতো ক্ষুব্ধ রাইজ এজন লোক কলকাতার পর জানিপরা অনুসরি উত্তর প্রদেশের এগারী ব্যবসায়ী আর ইয়াতি ব্যবসায় করেছে ব্যবসায় করে এই স্থানত ইসলামপট্টিত মূল্যপট্টিত ঘর আছে বা ঘর লৈছে আর তাতে চৌপাশে তাত ইসলামিক পতাকা উড়াইছে আর বাসগৃহলে বহুতো সন্দেহজনক লোক অহা বহুদিন ধরে রাইজে প্রত্যক্ষ করেছে অবশেষত রাইজে আরক্ষীকো জানাইছে কিন্তু আরক্ষীয়ে রাইজের কথা তখন গুরুত্ব প্রদান নকরিলে তারপর রাইজে নিজে এনেধরণে আগবাড়ি ওলাই আর পুনের কোথাও নগর মূল্যপতি যে ঘটনা সংঘটিত হয়েছে এই অঞ্চল কিন্তু ইসলাম ধর্মাবলম্বী লোকের সংখ্যাই বেশি কিন্তু যেহেতু এইজন লোক যথেষ্ট হামিদুরক সন্দেহ করেছে কারণ অচিনাক্ত লোক অহাজা করেছে কারণ জেহাদি যে কার্যকলাপ বিশেষ নগাঁও মরিগাঁও অঞ্চল চলি আছে গতি তেনে ধরনে রাইজে হয়তো সন্দেহ করেছিল হয়তো জেহাদি কার্যকলাপর সঙ্গে জড়িত থাকবে পড়ে নাকি নহলে ইসলামিক যে পতাকা তাদের উড়া হয়েছে সেয়া যেহেতু কেউ কাহানি নাই দেখা গতি এইজন লোকে বাহিরের ইয়াত ইসলামিক পতাকা কিয় উড়াব গতি তাকে যথেষ্ট প্রশ্ন উত্থাপন করেছিল শেষত রাইজে নিজে এনেধরণের পতাকা তারপর নমাই দিয়ে আর প্রশ্ন সুধে আর আরক্ষীর হাতত গতাই দিয়ে নিজে আটক করে আরক্ষী গতাই দিয়ে ব্রেকিং নিউজ নাহরকটিয়ার জয়পুর ড্রাগস বিরোধী অভিযান তিন কোটি টাকার হেরোইন জব্দ করেছে আরক্ষী 29টা সাবুনের বাকস জব্দ হয়েছে 384.43 গ্রাম হেরোইন গ্রেপ্তার হয়েছে ড্রাগস সরবরাহকারী তিনি অরুণাচলী মহিলা এখন ভেগেনার বাহনের জব্দ হয়েছে ড্রাগস দুলিয়াজানের অরুণাচল সরবরাহ করা হয়েছিল এই হেরোইন খিনি পুনের কোথ যে নাহরকটিয়ার জয়পুর ড্রাগস বিরোধী অভিযান 3 কোটি টাকার হেরোইন জব্দ করেছে আরক্ষী 29টা সাবুনের বাকস জব্দ হয়েছে 384.43 গ্রাম হেরোইন গ্রেপ্তার হয়েছে ড্রাগস সরবরাহকারী তিনি অরুণাচল এটা পিন পইণ্ট ইনফৰমেশ্যন আছিলে আমাৰ তেওঁলোকে নাগালেণ্ডত বস্তু লোৱাৰ পিছতে আমি এইখিনি তৎপৰতা কৰিছিলোঁ আজি আমি সফল হৈছোঁ তো নাগাঘাটৰ ওচৰত যিটো ৰেইন ফৰেষ্ট গেট আছে এই গেটৰ ওচৰতে আমাৰ চেকিং পাৰ্টি ৰখোৱা হৈছিলে চেকিং পাৰ্টি চেক কৰিলে লগে লগে আমি গোটেইখিনি আহি ৰিকভাৰ কৰিছোঁ তো এখন AS06AJ5275 এই গাড়িখনত 3গৰাকী মহিলা আৰু ড্ৰাইভাৰসহ তেওঁলোক গৈ থাকোঁতে অৰুণাচল দেওমালীৰ ফালে গৈ থাকোঁতে তেওঁলোকক আমি ধৰিছোঁ আৰু টোটেল আমি এমাউণ্ট পাইছোঁ 364.43 গ্ৰামছ ড্ৰাগছ ছাছপেক্টেড হিৰইন জব্দ কৰা হৈছে 3গৰাকী মহিলা গ্ৰেপ্তাৰ কৰা হৈছে ড্ৰাইভাৰ মহিলাগৰাকী তেওঁলোক আছিলে লাজো থানা আন্ডাৰত অৰুণাচল এইটো তিৰাপ জিলা হয় আৰু তেওঁলোকৰ এটা কোৰিলেটেড এটা প্লেন হয় তেওঁলোকে নাগা ডিমাৰপুৰৰ পৰা আনিছিলে আহি দুলিয়াজানত নামিছে ড্ৰাইভাৰকো আগতীয়াকৈ ফোন চোন কৰি ৰেডি কৰি থৈছে ৰেলৱে ষ্টেচনত আৰু তেওঁ আগতেও এবাৰ এনেকৈ লৈ গৈছে বুলি কৈছে আমাক গতিকে এইটো এটা ডাঙৰ ৰেকেট আছিলে যিটো আমাৰ মাজেদিয়ে গৈ আছে অৰুণাচললৈ গৈছিলে আমি বহুত দিনৰ পৰা চেষ্টা কৰিছিলোঁ এবাৰ আমি সফল হৈছোঁ বজাৰ মূল্য সাধাৰণতে 1 গ্ৰামত প্ৰায় 60,000 মান হয় আৰু সেইটো কাউণ্ট কৰি লওক কিমান হ'ব পাৰে কোটি টকা বহুত কোটি টকাৰ বস্তু হ'ব অপৰাধনামাত আৰু খবৰ আছে সময় বিৰতি সঁচাকৈ ৰোভাৰ প্ৰজ্ঞান হাৰ পাই উঠিবনে সঁচাকৈ লেণ্ডাৰ বিক্ৰমে পুনৰ নিজৰ কাম কৰিবনে এয়া হৈছে এক লাখটকীয়া প্ৰশ্ন ইছৰোৰ বিজ্ঞানীসকলে আশা কৰিছে যে ৰোভাৰ প্ৰজ্ঞান হাৰ পাই উঠিব সেই অনুযায়ী
ৰোভাৰ প্ৰজ্ঞানৰ ছলাৰ পেনেল সূৰ্যমুখী কৰি ৰখা হৈছে, ৰিচিভাৰ অন কৰি ৰখা হৈছে। যি সময়তে সূৰ্যৰ ৰশ্মি ৰোভাৰ প্ৰজ্ঞানৰ সূৰ্য পেনেলত পৰিব, সূৰ্যৰ সৌৰ শক্তিৰে ৰোভাৰ প্ৰজ্ঞান পুনৰ কাৰ্যক্ষম হৈ উঠিব। বিশ তারিখে রাতে 9টা বজাত মূল ঘরের পাশফেলে দি 10-12 জন দুষ্টিরকারী দুয়ার ভাঙে কিনি সুমায় মূল ঘরের মানে সোনর ও অলঙ্কার মূল ওয়াইফর বিবাহ বস্তু মূল লড়ার অন্নপাখনের মূল মাদানেলোর গোল্ডস আর ফাদানেলোর কেশ টাকা আসে 160 মূল দোকানের 20,000 গুটিখিনি লই গেছে আর ঘরের মানে বয় বস্তু আর সব লকার চকার ভাঙি ভঙ্গি ইহতি লৈ গৈছে। সন্তোষ লামা মানে থিতাইন দিছে যে 30 তারিখে আকৌ আহিম, আকৌ লাগিব লাগিব, নহলে তোমার লড়াক এটা মই কাটি দিম আর এটাক মই লৈ যাম এইবিলাক কৈছে। আন এটা ব্রেকিং নিউজ, লঙ্কাত শ্যামবাড়ীত ড্রাগস জব্দ হয়েছে। জব্দ হয়েছে 15টা ড্রাগস ভর্তি কন্টেইনার। অভিযানত গ্রেপ্তার হয়েছে 2টা ড্রাগস পেডলার। গ্রেপ্তার হয়েছে বিজু দেবনাথ আর পান্না পন্ডিত। জব্দ করা ড্রাগস খিনির মূল্য হয়েছে 1,00,000 টাকা। আরক্ষী জব্দ করেছে 2টাকম মোবাইল আর 2টা সিরিঞ্জ। পুনরবার এইখানে উল্লেখ করেছো যে লঙ্কা শ্যামবাড়ী ড্রাগস জব্দ হয়েছে, 15টা ড্রাগস ভর্তি কন্টেইনার জব্দ হয়েছে আর এই অভিযানত 2 ড্রাগস পেডলার গ্রেপ্তার হয়েছে। গ্রেপ্তার হয়েছে বিজু দেবনাথ আর পান্না পন্ডিত। জব্দ করা ড্রাগস খিনির মূল্য হয়েছে 1,00,000 টাকা। আরক্ষী জব্দ করে 2টা মোবাইল আর 2টা সিরিঞ্জ। নগাঁওর কসুয়াত ইফালে এগারী চিকিৎসক গ্রেপ্তার হয়েছে। গর্ভবতী মহিলাক যৌন আতিশয্যা চলার অভিযোগত গ্রেপ্তার হয়েছে চিকিৎসকগী। চিকিৎসকগীর নাম হয়েছে প্রশান্ত দাস। যুগুতা স্বাস্থ্যকেন্দ্র সামূহিক স্বাস্থ্য বিষয়া হয়েছে প্রশান্ত দাস। রহা আরক্ষীয় গ্রেপ্তার করেছে প্রশান্ত দাস। কসুয়া থানা দিয়া এজাহারের ভিত্তিত গ্রেপ্তার করা হয়েছে চিকিৎসকগী। আমি পুনর্বার এইখানে কোথাও যে এগারী চিকিৎসকর নাম হয়েছে প্রশান্ত দাস। অভিযোগ আছে তোর বিরুদ্ধে এগারী গর্ভবতী মহিলাক যৌন আতিশয্যা চলাইছিল আর সেই অভিযোগের ভিত্তিত আটক করা হয়েছে, গ্রেপ্তার করা হয়েছে চিকিৎসক। শিলচর এন আই টিত অব্যাহত আছে শিক্ষার্থী প্রতিবাদ। মাসিকাও শ্রেণীকোঠার ভিতর প্রতিবাদ সাব্যস্ত করে শিক্ষার্থী সকলে ছয়দফিয়া দাবি প্রতিবাদ সাব্যস্ত করে আছে শিক্ষার্থী সকলে। কর্তৃপক্ষ লিখিত প্রতিশ্রুতি নিদিয়াক লৈ প্রতিবাদ অব্যাহত থাকিব বলে হুঙ্কার ছাত্রছাত্রী। অক্টোবরত আছে শিক্ষার্থী সকলের পরীক্ষা, কিন্তু পাঠদান বর্জন করে প্রতিবাদত বহিছে। অবশ্যই প্রতিবাদের মাজতে শ্রেণীকোঠার ভিতর অধ্যয়নও চলাই আছে শিক্ষার্থী সকলে, কিন্তু প্র্যাকটিক্যাল পরীক্ষা শূন্য নম্বর দিয়া হয়েছে। এজন শিক্ষার্থীর আত্মহত্যার পিছরে পড়া এই প্রতিবাদ অব্যাহত আছে। দিনের বিরুদ্ধে এই প্রতিবাদ আছে আর এই প্রতিবাদ সাব্যস্ত করেছে। বর্তমান দুটা ভাগত বিভক্ত হয়ে গেছে। এটা একাংশ ছাত্র বিচারিছে পরীক্ষা যেহেতু সমাগত, গতি পড়া শুনা করব বিচারিছে, আর এটা ভাগে বিচারিছে যাতে প্রতিবাদ অব্যাহত থাকুক। কিন্তু লিখিত প্রতিশ্রুতি যদি দিয়ে তাহলে এই প্রতিবাদ স্থগিত রাখব। রাজ্যত পুনৰ অপরাধীলৈ গুলিচালনার ঘটনা সংঘটিত হয়েছে। মানকাছৰ বিএসএফৰ গুলিত নিহত চোৰাং গৰু সৰবৰাহকাৰী, নিহত চোৰাং গৰু সৰবৰাহকাৰীটোৰ নাম হৈছে মিন্টু শেখ। ভাৰত বাংলাদেশ সীমান্তৰ কানাই মৰাত এই ঘটনা সংঘটিত হৈছে। পুনৰবাৰ কৈছো খাৰুৱা বন্ধা আৰক্ষী চকীৰ অন্তৰ্গত এটা স্থানত বিএসএফৰ গুলিত নিহত হৈছে চোৰাং গৰু সৰবৰাহকাৰী, নাম হৈছে মিন্টু শেখ। বজালি পাঠশালাত পুনৰ উপস্থিত সিআইডির এটি দল। সুপাৰি ব্যৱসায়ী রবিউল ইসলামৰ ঘৰলৈ সিআইডি দলটো যায়। রবিউলৰ ঘৰলৈ যোৱাৰ পূৰ্বে বজালি আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত পৰিস্থিতি বুজ লয় সিআইডি দলে। তদন্তকাৰী সংস্থা তাত উপস্থিত হোৱাৰ পিছতে রবিউলৰ বাসগৃহত অভিযান চলোৱা হয় আৰু কালিৰ দিনটোত আমি পুনৰবাৰ এইখিনিতে কৈছো যে কালিৰ দিনটোত এই অভিযান চলোৱা হৈছিলে। কালি রবিউলৰ বাসগৃহত উপস্থিত হৈছিল আৰু বজালিত পুনৰ সিআইডিয়ে আজিও অভিযান অব্যাহত ৰাখিছে। পুনৰ সিআইডি দল উপস্থিত হৈছেগৈ রবিউল ইসলামৰ ঘৰত। রবিউল ইসলামৰ বাসগৃহত উপস্থিত হৈ তাত যিহেতু আমি কৈ আছো যে দুটাকৈ মেকবুক আৰু এটা মেকবুক আৰু 2টা আইফোন এতিয়াও বিচাৰি পোৱা নাই, তাৰ পাছতে রবিউল ইসলামৰ বাসগৃহত অভিযান চলোৱা হৈছে।
আৰু ইয়াৰে সৈতে অপৰাধনামাৰ প্ৰাপিত আলোচনা নমস্কাৰ।